মৰমৰ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল এক্সাৰসাইজ 6.3 ৰ কোৱেশ্চন নম্বৰ 13 লৈকে মই তোমালোকক বুজাই দিছো আজি 14 নম্বৰটো বুজাই দিবলৈ দিছো ই খুবই ইম্পৰ্টেন্ট অংক তোমালোকে লক্ষ্য কৰা কি কৈছে তোমালোকৰ ত্ৰিভুজ ABC ৰ দুটা বাহু AB আৰু AC আৰু মধ্যমা AD আন এটা ত্ৰিভুজ PQR ৰ ক্ৰমে দুটা বাহু PQPR আৰু মধ্যমা PM ৰ সমানুপাতিক দেখুৱা যে ত্ৰিভুজ ABC is similar to ত্ৰিভুজ PQR এটা তোমালোকৰ কোৱেশ্চন তানে তোমালোকক দুটা ত্ৰিভুজ দি আছে ত্ৰিভুজ দুটা তোমালোকে আঁকি লোৱা ফাৰ্স্ট ADPM আৰু কি দি আছে তোমালোকৰ এইটো বাহু আৰু এইটো বাহুৰ অনুপাত AB by PQ তাৰপিছত AC এইটো বাহুৰ অনুপাত এইটো বাহুৰ অনুপাতৰ সমান এটা তোমালোকক দিয়া আছে তেনেহলে তোমালোকে কেনেকৈ লিখিবা কোৱেশ্চন নম্বৰ 14 ৰ সলিউশন দি তোমালোকে লিখিবা দিয়া আছে কি দিয়া আছে AB by PQ is equal to AC by PR equal to AD by PM এটা তোমালোকক দিয়া আছে এতিয়া আমাক প্ৰমাণ কৰিব লাগে কি ABC ত্ৰিভুজটো PQR ত্ৰিভুজৰ সদৃশ এটো প্ৰুভ কৰিবলৈ যাওঁতে আমাক অঙ্কন কৰিব লাগিব তোমালোকে অঙ্কন লিখা অঙ্কন কি অঙ্কন কৰিবা যে আমি AD ৰ সমানকৈ DE আন এটা বাহু আমি টানিলো এটা নাম দিয়া তোমালোকে DE এতিয়া আমি কৰিম কি CE সংযোগ কৰিম CE আমি সংযোগ কৰিলো ঠিক একেটা কাম আমি PM ৰ হতে কৰিলো PM ক আমি বঢ়াই N বিন্দু লৈ গলো এটো N বিন্দু আৰু কৰিলো কি RN সংযোগ কৰিলো এতিয়া তোমালোকে এই দুটা ত্ৰিভুজৰ কথা চিন্তা কৰাচোন এইটো আৰু এইটো এই দুটা ত্ৰিভুজৰ ক্ষেত্ৰত এইটো কোণৰ সমান গল তাৰ পিছত এইটো বাহুৰ সমান কনস্ট্ৰাকশন মতে আৰু হল কি তোমালোকৰ এইটো বাহুৰ সমান তোমালোকে এনেকৈ লিখিবা ফাৰ্স্ট ত্ৰিভুজ ABD আৰু ত্ৰিভুজ CDE ৰ পৰা কি পাবা তোমালোকে যে AD is equal to DE অঙ্কন মতে এইটো কিন্তু কন্ডিশন অঙ্কন মতে তোমালোকে লিখিলা এটা কন্ডিশন গল এঙ্গেল এইটো কোনৰ কথা কৈছো এঙ্গেল ADB is equal to angle CDE এটো কোৱা হ'ব বিপ্ৰতীপ কোণ কি কোণ বিপ্ৰতীপ কোণ তোমালোকে লিখিলা এইটো কোণ মানে এইটো কোণৰ সমান গল আৰু BD equal to CD আৰু BD equal to CD এই দুটা কিয় সমান কাৰণ D হল আমাৰ BC ৰ মধ্যবিন্দু হয়তো তোমালোকে বুজি পাইছা এতিয়া তোমালোকে তিনটা কন্ডিশন পালা এইটো হল তোমালোকৰ বাহু এইটো হল তোমালোকৰ কোণ আৰু এইটো হল তোমালোকৰ বাহু therefore triangle তোমালোকে কি লিখিব পাৰিবা এইটো ট্ৰায়াঙ্গেলৰ সৰ্বাংগ সম মানে triangle ABD is congruent to triangle CDE পালা এতিয়া তোমালোকে এইটো কন্ডিশন এটা নাম্বার 1 তাৰ পিছত তোমালোকে লিখিবা ঠিক একেদৰে প্ৰমাণ কৰিব পাৰি কি প্ৰমাণ কৰিব পাৰিবা যে এইটো ত্ৰিভুজৰ
সৰ্বাংগসম triangle PQM is congruent to triangle এটার নাম কি RMN হয়ে গেল এটা তোমালোকে 2 নাম্বার কন্ডিশন দিলা তার মানে তোমালোকে কি পালা যে এইটো ত্রিভুজ সর্বাঙ্গসম এইটো ত্রিভুজ সর্বাঙ্গসম এটা তোমালোকে পালা এতিয়া এখিনি মই মছি দিছো মছি দি তোমালোকক দেখুৱাই দিছো প্ৰথমতে যেতিয়া এটো লিখিছিলা এটো তোমালোকে নাম্বাৰ 1 দিবা ক্লিয়াৰ এতিয়া এই দুটা কন্ডিশনৰ পৰা আমি কি পাম সোৱা এটা তোমালোকে লিখিবা 1 implies মানে এইটো implies এই এবিৰ জাগাত আমি কি লিখিব পাৰো CE কাৰণ এই দুটা সৰ্বাঙ্গসম নহয় এখানে CE লিখিম CE তেকে PQৰ জাগাত মই লিখিম RN is equal to AC থাকিল PR এ থাকিল AD আছে নহয় AD ৰ জাগাত মই ইয়াক 2 দি পূৰণ কৰিম 2AD PM কো মই সেই কাৰণে 2 দি পূৰণ কৰিম যাতে আমাৰ ভ্যালুটো সেম এ থাকে 2PM ক্লিয়াৰ implies এতিয়া CE থাকিল RN এ থাকিল AC তো AC আছে PR এই যে 2AD ৰ জাগাত তোমালোকে লিখিব পাৰা AE কাৰণ এইটো আৰু এইটো সমান এখানে 2AD ৰ জাগাত লিখিব পাৰো আমি AE ঠিক তেনেকে 2PM ৰ জাগাত আমি লিখিব পাৰিম PN এতিয়া তোমালোকে লক্ষ্য কৰিব পাৰিছা যে আমাৰ ACE ত্ৰিভুজ ইয়াৰ তিনটা বাহু আৰু PRN ত্রিভুজ ইয়াৰ তিনটা বাহু সমানুপাতিক হৈ আছে মানে ইহঁতৰ বাহুৰ অনুপাত সমান যদি দুটা ত্রিভুজৰ অনুৰূপ বাহুবোৰৰ অনুপাত সমান হয় তেতিয়া তোমালোকে জানা ত্রিভুজ দুটা কি হয় সৰ্বাঙ্গসম তেনেহলে তোমালোকে লিখিবা implies এটা ত্রিভুজের নাম কি ACE triangle ACE is similar to triangle PRN হৈ গল ফাইন এইটুক তোমালোকে লিখিব পাৰিবা কি এই যে ত্রিভুজ ACE ক তোমালোকে লিখিব পাৰা triangle ACD plus এইটো ত্রিভুজ আৰু এইটো ত্রিভুজৰ যোগফল হিচাপে তোমালোকে লিখিব পাৰা triangle CDE fine is similar to triangle এটো লিখিব পাৰে তোমালোকে PRN n তো নহয় m PRM plus RMN triangle RMN লিখিলা which again implies তোমালোকে লিখিব পাৰা triangle ACD এইটো ত্রিভুজ তানে CDE এইটো ত্রিভুজৰ কিন্তু কংগ্ৰুয়েন্ট তানে কি সৰ্বাঙ্গসম গতিকে ইয়াৰ জাগাত এইটো তোমালোকে লিখিব পাৰা প্লাস triangle ABD is similar to এটা তো ঠিক আছে triangle PRM plus RMN তানে এইটো আৰু এইটো কিন্তু কংগ্ৰুয়েন্ট গতিকে ইয়াৰ জাগাত এইটো তোমালোকে লিখিব পাৰা triangle PQM চাইছা এইটো ত্রিভুজ যদি যোগ কৰা তোমালোকে কি পাবা ABC which implies triangle ABC is congruent to triangle এইটো triangle যোগ কৰিলে তোমালোকে পাবা PQR triangle PQR hence proved আশা কৰিছো তোমালোকে বুজি পাইছা লাইক কমেন্ট শেয়াৰ কৰিবা আৰু প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা সোৱাৰ কাৰণে ধন্যবাদ